বিন্দাস এলাকা আমার, বিন্দাস আমার এই কথা, বিন্দাস সপোনর শিলা, বিন্দাস জীবনর গাথা। কার পদূলি কোনে জুমিলে, কার কাহিনী কোনে শুনিলে, কার পদূলিত কোনে জুমিলে, কার কাহিনী কোনে শুনিলে, অদ্ভুত এখন পৃথিবী। বিন্দাস করণি, বিন্দাস করণি, এয়া যে বিন্দাস করণি, আমারে বিন্দাস করণি। সকলো খবর ভাই কলোনির সকলোরে হাত, কার মন কেনি গল, কে কুরিতে কিনু হল, উড়ি যাই বতাহরে ভাজ। কার পদূলি কোনে জুমিলে, কার কাহিনী কোনে শুনিলে, কার পদূলি কোনে জুমিলে, কার কাহিনী কোনে শুনিলে, অদ্ভুত এখন পৃথিবী। বিন্দাস করণি, বিন্দাস করণি, এয়া যে বিন্দাস করণি, আমারে বিন্দাস করণি। অন্য বৰতে মালকাটোকে থাক যে নহয় হে, মই এক্টিং খালিম, সেই কথাটো হে। এ বড় বাবু, আপনার ঘরে মানে যাই আছিল, আপনার ঘরে মো ঘরে কি যাব লাগে, মূরটা চুল দাড়ি কাটব। আরে আরে চুল দাড়ি কারণে নহয়, বেলেগ একটা কথা কারণে, মানে কলোনি মে নাটক চলিব, রিহার্সাল চলি আছে। কলোনি নাটক? হ্যাঁ দেখিছা বসন্তর কাম, কি কিবা নহয় কিবা এটা বুদ্ধি করে পয়সা উলিয়া ধান্দা করি। আরে বসন্ত নাহি আছে, পাঠক বাবু কামটো করে আছে, নাটকটো রিহার্সাল চলি আছে, মই কইছি যে ভাল হোৱা নাই নাটকটো, মুখ গতিয়াই কেনে উলাই দিছে। দুসাতমান দিলেও চাগে। না না না, উসবকে নাহি, খালি গতিয়াই কেনে উলাই দিছে। বসন্ত কথাটো গম পোৱা নাই। আচ্ছা আপনি যদি কহে মুখ, তেতিয়া হলে মই একটা নাটক লিখিম। আরে বিহার মে কেতনা হাম নাটক কইলে বানি, কেতনা ড্রামা কইলে বানি, রামলীলা পর্যন্ত মই লিখিছু। হ্যাঁ রামলীলা লিখিছু? হ্যাঁ। আরে আপনার কি কয়, আরে বিহার মে আমার নাম কিমান আছে, ছাপা ছাপা মারার বাটে চারু তরফ। হ্যাঁ আপনি কহিছে যদি মই লিখিম, লিখ। নাটক কি নাম আছে? না জানো। খুলহালি কা প্রেম, মানে সালি কা প্রেম। ঠিক আছে যা। আপনি কহিছে? মই কহিছো তুই লিখে যা। হ্যাঁ যা। দেখা যাব, বসন্তক লগ ধরো, আগতে ফোন এটাকে কইল, নাটক করে। আপনি আছে, কথাবুৰটো গম পাইছি, এতিয়া সহযোগ কৰাহে কথা। কি কথা? মই দেখোন একো গমেই নাপাওঁ। এ আপুনি বৰ দিনে দিনে আউটডেটেড হৈ গৈছে দেই, এই সৰু সৰু কথাবিলাকে গম নাপায়। কোন আউটডেটেড হৈ গৈছে? হা কোন আউটডেটেড হৈছে? ঐ রাম সৰ চিনি পাও নহয়, পুৱাই পুৱাই তাৱা মাথা গৰম কৰি নলবি, কিন্তু মুখৰে লাল পানী বাঢ়ি কৈ দিম। সব কথা গম পাবলৈ মোৰ কি দৰকাৰ? কোনোবা মৰিল নেকি, নে পুতেৰে চুৰ কৰি জেললৈ গ'ল,
আপুনিও বৰ কিবা দেই সিধাই মোৰ গুণৰ কথা আৰম্ভ কৰিলে পাঠকে কলনী নাটক এখন কৰা কথা ভাবিছে এখন লিখিছো কোন দিনা মিটিং হল কিবা এটা মন গলে কৰিব নোৱাৰিব দেই কিন্তু অঁ কাৰোবাৰ মন গৈছে নিজৰ চোতালত যাৰ মুহূৰ্ত কৰে কৰি থাকক ৰাজহুৱা স্থানত নহ'ব কিন্তু অঁ আলোচনা কৰিব নহয় আপোনাক কেৰেক্টাৰ নিদিয়াকৈ নাটক নহয় আপুনি এই মেইন মোৰ কি কেৰেক্টাৰ ঐ মই কিন্তু যিকোনো কেৰেক্টাৰ নকওঁ দেই হকনি কৰিম ঐ এই সামাজিক নাটকতে হকনিটো আহিল কৰ পৰা আহিব লাগিব মই 10,000 টকা দিম ইমান টকা দিবই যেতিয়া নাটক সলনি হৈ যাব মোৰ কথা হ'ল মানুহ ব্যস্ত আৰু ফুটিত থাকিব লাগে বলক ৰদত বহি লওঁ পাঠকো কামিং হৈ আছে বলক কোর পানী কলৈ যায় এবাৰ দেখা পাম মই নাট্যকাৰ বনি গলো দুদিন পিছত নাট্য সন্মিলনৰ সভাপতি হ'ম মোৰ নাম চাৰিওফালে জিলিকি থাকিব হয় টেৱানী কলৈ যায় পাঠক দা বসন্তহঁতৰ ঘৰ পৰা আহোঁ নেযাব নেযাব একদম ভুলতো নেযাব সি এটা পচা আলু আপুনিনো ল'ৰাটোক তেনেকৈ কিয় কয় হয়নে আপুনি নেজানে নহয় তাৰ স্বভাৱ চৰিত্ৰৰ কথা মই জানো এই সেইবোৰ বাদ আপুনিতো এসময়ত ভাল নাটক কৰিছিলে মই জানো সেইবোৰ দিন গ'ল আৰু নাই যোৱা তেওঁৰ লগত বিয়া হৈ আপুনি বৰবাদ হৈ গ'ল মই আপোনাক আকৌ উভতাই লৈ আহিম আকৌ অভিনেত্ৰী হৈ আপুনি জিলিকি থাকিব লাগিব এতিয়া পাৰিম জানো কিয় নোৱাৰিব মই আছো নহয় কলনীত এখন নাটক কৰিম মই আৰম্ভ অলৰেডি কৰিছোঁৱে তেওঁও থাকিব আপুনি মোৰ ঘৰণী হ'ব লাগিব এতিয়া মোৰ লাজেই লাগিব এক্টিঙত লাজ কৰিলে নহ'ব আমি দুইটাই সঁচাকৈ গিয়ে ঘৈণীয়েকৰ নিচিনা নেচাৰেল এক্টিং কৰি তেওঁৰ মূৰ গৰম কৰি দিম মজা হ'ব আমি যে নাটক কৰিম বসন্তক নক'ব তাৰো মূৰটো গৰম কৰি দিম এই এতিয়া আপুনি যাওক মোৰ ঢেৰ কাম আছে গ্লেড টু মিট ইউ এইটো আকৌ কি এইবাৰ ভাল সুযোগ এটা পাইছো এতিয়া চবেই গম পাই যাব মোৰ ভিতৰত থকা প্ৰতিভাৰ কথা এনেকুৱা এক্টিং কৰিম এনেকুৱা এক্টিং কৰিম চব মানুহে ৰ লাগি চাই থাকিব লাগিব পাঠক অ পাঠক পাঠক অ আপুনি বহকচোন বহিম বহিম এখেত অলপ ওলাই গৈছে আহি পাবহি মই এখন বৰ ধুনীয়া নাটক লিখিছো বহাগতে বৰলাৰ বিয়া নিজে বৰলা যে নিজৰ লাইফৰ ওপৰতে লিখিছে ধুনীয়া ধুনীয়া বুইছে তেনেকুৱাই আপোনাৰ কাৰণে এটা কেৰেক্টাৰ লিখিছো অন্ধ ভিখাৰী এজনী মই ইমান ফালতু কেৰেক্টাৰ নকৰো দেই অ সেইজনীয়েই হিৰোইন বৰ দুখৰ কাহিনী হয় নেকি তেতিয়াহ'লে কৰিম হেৰা কি কৰা কি কৰা তুমি হেৰি শগুণ্ডাই বোলে নাটক এখন লিখিছে বহাগত বৰলাৰ বিয়া তাৰ নাটক নাটক লিখো বুলি ক'লে লিখা বস্তু নহয় নহয় কিয় হ'ব হে আপুনি এবাৰ পঢ়ি চাওকচোন নপঢ়ো মই নপঢ়াকে ৰিজেক্ট কৰিলো হেৰা মাজনীহঁতক মাতা ৰিহাৰ্চেল তাই নকৰে বোলে কি ভাল নাটক নহ'লে তাই নকৰে চব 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 ঘৰ সত্তু বিবিখন কোন থাকে এইখন ঘৰত এইখন লওক আপোনাৰ হাতত মই অৰ্পণ কৰিম মই আহোঁ ভাল লাগিলে ৰাতি কৰিম কি কৰিব ৰিহাৰ্চেল এবাৰ পঢ়ি চোৱা যাওঁ বহাগত বৰলাৰ বিয়া আমাৰ বোলে কলনীত এই নাটক হ'ব এ শ্ৰীদেৱী বাইদেউ কলা নাটক হ'ব মই এক্টিং কৰিম দে আপোনাৰ তাৰমানে বিশ্বাস হোৱা নাই ন এ থ তোৰ বিশ্বাস এবাৰ বিয়া পাতিলি সেয়া অ ছোৱালীজনীয়ে পলাই গুচি গ'ল হয়নে নহয়নে ন এ হয় হয় এ সেইজনীৰ নাম নল'ব সেই নামঘৰীয়া এজনী ভাল হয়নে অ মোৰ লগ না বহি লওক হয় নেকি বল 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 বহি লওক না ফেচবুকত চিনাকি হয়নে অ তাই বোলে মোলৈ পলাই আহিব এইবাৰ কি বুলি ক'লি আগৰবাৰটো তই ডাক্তৰ বুলি কৈছিলি হয়নে নহয় হয় হয় এবাৰ মই ডাইৰেক্ট
চোৰ বুলিয়ে কৈছো কি চোৰ বুলি কলতো তোলৈ পলাই আহিম বুলি কৈছেনে তাই কিন্তু কম ধাতুৰে গঢ়া নহব দেই ভাল ভাল বুজিছে নামঘৰীয়া নে তাইক মই মোৰ দুখৰ কথাবোৰ ঢালি বাকী কৈছো হয়নে আইঐ দেহি তাই মন একেবাৰে গলি গ'ল কথা ক'বলৈ আহিছে ডিম ঠাচকে লগাই এইবিলাক কথা আনৰ আগত কবি ধেই টেঙাটো আপুনি নামঘৰীয়া মানুহ কিবা ভাল উপদেশ এটা দিব বুলিহে কৈছিলো হাফ এটাৰ মানুহ নহয় তাক উপদেশ লাগে অ' উপদেশ ফ্ৰীতে পোৱা বস্তু নেকি হেৰি নহয় আমাৰ বোলে কলনীত এই নাটক হব শ্ৰীদেৱী বাইদেউ কলা নাটক হব মই এক্টিং কৰিম দে এনে এক্টৰটো একেবাৰে এইবাৰ এইবাৰ নাটক চাটক নহব ভাওনা হব ভাওনা হয়নে নহয় মই নকৰো দেই নকৰিলে হব নেকি বাপেৰ পৰা পাৰ্মিশ্যন লৈ থৈছো হল বুলিয়ে কিবা অনবৰতে মই ৰিহাৰ্চেল কৰি দিব পাৰো নেকি কি কাম আছে তোৰ ক্রেতা সন্তুষ্ট হলে সেয়াই আমার প্রসাদ কিবা এটা ভাল লগা নাই ওটা ওই তই ভাল কৰিব পৰা নাই মই নাটক ভালকে লিখিছো ওটা ওই মই পড়ি ধরেছো সেবিলাক করলে হব নি মাত ডায়লগ মাত আমি একজন ব্যবসায়ী আমি একজন ব্যবসায়ী এই কানি কানি নহয় ওটা ওই মোৰ ক্যারেক্টারটো দেখোন ড্রাইভারৰে আছিলে মই আকৌ ব্যবসায়ী কেনে কৰি হলো তেৰি তোৰ এক্সিডেন্ট হব এক্সিডেন্ট হোৱাৰ পিছত তই ব্যবসায় কৰিব লাগিব কথা নাই বতৰা নাই লাগ বান নোহোৱা সংলাপ কিছুমান কবলৈ দিব আৰে নাটক কৰিব খুজিছ সবে মিলি ডিসকাছ কৰ এখন ভাল নাটক ল ভাল মানুহ এজন মাত তাৰপিছত কৰ তাৱৈ হব নালাগিছিলে মই ৰক্ত পান কৰি দিলো দেখোন নাটক মই লিখা বুলি চাইছোহে কাৰ কিমান দম আছে বাকী কি লেকচাৰ মাৰি আছে বাহিৰ বসন্ত তোৰ সৌৰক অকণমান চম্ভালিবি কিন্তু দেই ঐ ঘুচা মাৰি দিম পেহীৰ আগত কি ক'ব লাগে নাজানো ঐ পেহী তই ভিতৰলৈ যাচোন তোৰ কেত কি লাগে তই ভিতৰত যা ঐ বসন্ত ইয়াক আচলতে সঁচাই দুঘোচা মাৰিব লাগে টাৱাৰ জোঁৱাই একটো ঐ ঐ পেহী ঐ মাথা নাখাবি দেই এই টাৱাৰ জোঁৱাই কি হৈছে শহুৰৰ নাটক কৰো বুলি ক'লো নীতি হঁতে গম পাইছো খবৰ লৈ আছো মই আবে যেতিয়াই তেতিয়াই মাতি নি এক্টিং কৰিব দিয়ে বে তাৰমানে নাটক সঁচাকে কৰিছে অঁ আজিতো পূজা হতো গৈছে তাক মই নাটক কৰিবলৈ দিম এই আমাৰো এখন নাটক দুখন নাটক নাটক এখনেই হ'ব তাৰখন বন্ধ কৰি উঠ বাকী বৰা আংকেল আছে মেনেজ মাষ্টাৰ চব হৈ যাব বল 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 প্লেন এটা কৰোঁ অলুইত অঁ চাইলেঞ্চাৰক ফোন এটা কৰোঁ ৰ কৰ কৰ আবে কোনে ফোন মাৰিলে এনেই গেৰেজলৈ দেৰি হৈ আছে ইঙা বসন্ত দেখোন এ বসন্ত ভুক এই ক'ত ঘূৰি ফুৰি আছ আবে মই য'ত ঘূৰি আছো আছো তই কি কাৰণে ফোন মাৰিছ এইটো ক বেকাৰ মাথা নাখাবি বুজিছ আমাৰ ঘৰ ফ্ৰণ্টলৈ আছো কথা আছে আবে কিবা আছিল নেকি আৰে আহ না ৰ গৈ আছো ৰা কিবা আছে বুজিছ এইবাৰ গোটেই নাটকৰ দায়িত্ব তাক দি তাৰ দ্বাৰাই গোটেই কাম কৰাব লাগিব আৰু পইচা পাতিৰ গোটেই দায়িত্ব হ'বলা তই ল'বি ন কেলে নাই কৈছ না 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 এইবাৰত এইবিলাকত মই নাই
এবার সব দায়িত্ব তোর পয়সা পাতির হিসাব নিকাশ তই রাখব লাগবে তো সসাকে কইছনে অ তো যদি সসাকে কইছ তেনে তারপরা মরা পয়সারে মই এবারটা ঘর সাজিম তাত তাতটা গাহরি পুহিম এটা বেচিম আর এটা মোর বিয়াত কাটিম আচ্ছা তই মানে রাইজর আগত পুরা হিরোগিরি ফালি থাকিবি আর আমি কষ্ট করি মরিম নহব বে ময়ও অ্যাক্টিং করিম আবে কি দরকারত মাটি পঠিয়েছিলি বা এনেই মোর টাইম নাই এনে রাষ্ট্রপতি হালপতি একটু তার কামর বহুত প্রেসার হই আমি এখন নাটক কইম হ্যাঁ সব দায়িত্ব তোর ইংগা মুঠাতে তই মেইন মানে আঠা আবে এনেকে রাস্তায় পটে কলে কেনেকে হব মিটিং এখন পাট তাতে বাপ দে তেতিয়া হে মা শুনো মই কলু নে নাই ইয়াত মিটিং সেটিংৰ প্রশ্ন নাই মই মানে অ্যাক্টিংৰ টেনশনত থাকিম তো বাকিবোৰ কথা ইমান চিন্তা কৰি থাকিব নোৱাৰিম আচ্ছা তই মানে ৰাইজৰ আগত পুৰা হিৰোগিৰি ফালি থাকিবি আৰু আমি কষ্ট কৰি মৰিম নহব বে ময়ো অ্যাক্টিং কৰিম হয় নেকি অঁ তই কোনখন অ্যাক্টিং পাঠশালাৰ পৰা অ্যাক্টিং শিকি আহা তই নবৰস কাক কয় জান ষ্টেজ ডাইমেনশ্যন কি বস্তু তই চিনি পাও ৰুদ্ৰৰস কাক কয় জান তই নাজানা বস্তুৰ উস্তাদিনা মাৰিবি চা এজন যে মানুহ এনেকে স্ক্ৰিপ্ট এটা লৈ ৰৈ থাকে সেই মানুহজনক কি বুলি কয় তই জান যিটো কৈছো সেইটো কৰ আবে লুইথুন নাতবে তার কথা নহয় কি ভুল কথা কৈছে তই নবৰক কি জান তই ৰুদ্ৰৰক কি জান ষ্টেজৰ ডাইমেনশ্যন কি বস্তু তই জান এজন যে মানুহ থাকে এনেকে স্ক্ৰিপ্টখন লৈ থাকে সেই মানুহজনক কি বুলি কয় জান আবে এই মাত্ৰ কলো কি নাই বে উত্তৰধাৰ বুলি যিটো কৈছো সেইটো কৰ যিটো দায়িত্ব দিয়া হৈছে সেইটো কৰ উস্তাদি নামাৰিবি ইংগা তই যে চিলনী চুৰে পিছলুৱা দি মোৰ পিছলৈ আছ হে এই মোৰ পিছা কৰি লাভ নাই যা কলনীত কাৰ ডিঙি দামী দামী চেইন আছে কলনীৰ কাৰ ঘৰত দামী দামী বস্তু আছে সেইবিলাক চাগে চাল্লা চুৰ সেই তেনেকে নকবিছো দে শগুন পিতা শুপিতা কি জান এইবাৰ যে আমাৰ কলনীত নাটক পাতিব নহয় তাত বোলে মোক সম্বৰ্ধনা জনাব জাননে হে কিয় অ তই দিছি হোৱাৰ কাৰণে গুৰ মাৰি দিম আকৌ মোৰ চকুৰ আগৰ পৰা তোৰ মতলবটো কি ক কি মতলব তোৰ হে বিশ্বাসী মৰমৰ কুকুৰ পোৱালিটোৰ নিচিনা যে মোৰ পিছে পিছে আহি আছ তাৰ কাৰণটো কি ক তই আকৌ খং নকৰতো নকৰো দে আচ্ছা এই কুকুৰ পুতে তই বাৰু মোৰ লগত ঘৰত কথা পাতিব নোৱাৰ নেকি হা ঘৰতকৈ যেনেকৈ সেই গুণামুখটোৰ দৰে হৈ থাকক তোৰ লগত কথা পাতো কেনেকৈ পিতাই কলনীলৈ বোলে ছোৱালী এজনী পলাই আহিব কাৰ কাৰণে মোৰ কাৰণে এনে গুণৱান ল'ৰাটো তাৰ কাৰণে কোনোবা ছোৱালী পলাই আহিব এই আঁতৰ বুলি কৈছো মোৰ ওচৰৰ পৰা আঁতৰ আঁতৰ কুকুৰৰ পুতেক আই কুকুৰৰ পুতেক তাৰ কাৰণে ছোৱালী পলাই আহে আই কুকুৰৰ পুতেক তোক মই ঘৰত দি আছো ক্ষেত্ৰৰ কাৰণ কি পুতেৰে বোলে ছোৱালী পলুৱাই আনিব কালি কৈ কৈ মোক কাণ পকাই দিছে আৰু হয়নে সি বাৰু সঁচাই ছোৱালী পাইছে নেকি পাবও পাৰে ডাক্তৰ পুতেৰে জন্ম দিছ হে হয়নে নহয় হয়নে নহয় নামঘৰীয়া ইনচাল্ট নকৰিব নামঘৰীয়া বুলি পেলাই মই এটা আপোনাক ৰেচপেক্ট দিওঁ মোৰ ৰৈ থাকিবলৈ সময় নাই নাটকৰ ঢেৰ দায়িত্ব পৰিছে মোৰ ওপৰত এইবাৰ নাটকত ময়ো কিন্তু ভাল ভাও এটা ল'ম দেই যোৱাবাৰ সেই লাঠিডাল লৈ দাঁড় পাল হৈ থাকোঁতেই গ'ল মোৰ হিচাপত নাটক নহয় এইবাৰ ভাওনা এখনহে হ'ব লাগিছিল নেকি হে হয়নে ন হয়নে নহয় নহয় নানামুনি নানামত সকলোৰে মতে চলিব গ'লে ৰিক্সা ভাঙি চাইকেল বনোৱাৰ দৰে হ'ব পাঠক ৰৈ আছে মই যাওঁ ৰ'ব ময়ো যাওঁ আপুনিও যাব যামতো বলক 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 আহক এইটো এতিয়ালৈকে আহি নাই পোৱা যে ঐ
হুৰবুৰাই কেনেবাকৈ ইয়াকো নাটক কৰিবলৈ লগাই দিয়া নাইতো? ঐ একো ঠিক নাই অ, পূজাই নাটক নকৰো বুলি কওঁতে তাইক আইচক্ৰীম খুৱাইছে, গধূলিলৈ বোলে পকৰীৰো বন্দোবস্ত কৰিছে। চালা পূৰাই নাটক কৰোৱাহে এৰিব তাৰমানে। তহঁতবোৰ এটা চ, মই এক্টিং কৰিম নহয়, তোৰ শহুৰে মাতি থৈ আহিছে নেকি? ইয়াক মাৰ, চাওঁ এফালে। আমি দুয়ো জম পালি গম, যা যা গৈছো এনেকে বুঝছ। এনেকে আমাৰ নাটকৰ বাবে সকলোকে বশ কৰিব লাগিব আৰু তাৱাক নামাৰো। ভয় কৰ আৰু মোক ক মই ভয় কৰোঁ বুলি। ভয় নকৰোঁ, মানে তোৰ শহুৰ নহয় জানো, আই জাষ্ট ৰেচপেক্ট হিম। অ' ইয়ে, অহ ডু ইউ কিছ দেখালৰা, আমাৰ গাত নাটক লাগিলে লাগিলে আৰু তোক বসন্তক পাঠকে নিদিয়ে। অ' এইডাল এইডাল বেংকটো কেয়াৰ নকৰে, গম পাইছে? আপোনালোকৰ কোনেও নাটক কৰিব নোৱাৰে তেওঁৰ লগত, আমি ডিচিশ্যন লৈছোঁ। কিয় কি কিয় আমি নাটক কৰিবলৈ লৈছোঁ? অ' বসন্ত, এই তহঁতৰ নাটকখনৰ কিন্তু মোক ভাও এটা দিবি দেই, আৰু ভগৱানে তোৰ মংগল কৰিব আৰু। নাজানো হৈছে, ঈশ্বৰক চিন্তি ময়ো আপোনাক ডাঙৰ চৰিত্ৰ এটা দিলো বুলি ধৰিলে গোটেই মানুহখিনি আমাৰ ফালে কৰি লৈ একগোট কৰি লৈ কেৰা বুঢ়াক অকলশৰীয়া কৰি দিম। তেনেহলে বল পাঠকৰ ঘৰৰ আগৰে ডাঙৰ ডাঙৰকে সংলাপ মাতি যাওঁ, পাঠক জ্বলি পুৰি মৰিব। বল বল বল, আপুনি গোটেই জীৱনত এইটো শ্ৰেষ্ঠ কথা ক'লে, বুজিছে? দাস সপোনৰ চিলা, বৃন্দাস জীৱনৰ গাথা, কাঠ পদূলি কোনে জুমিলে, কাঠ কাহিনী কোনে শুনিলে, কাঠ পদূলিত কোনে জুমিলে, কাঠ কাহিনী কোনে শুনিলে, অদ্ভুত এখন পৃথিৱী। বিবি বিবিন্দাস করনি, বিবি বিবিন্দাস করনি।